আজি পাকঘৰত কেৱল ডিম আলু আৰু চয়াবিনহে আছিল গতিকে মই ভাবিলোঁ দুপৰীয়াৰ সাজত একেবিধেৰে কিবা এটা জুতি লগা গৈ ৰান্ধো আৰু ইয়াত চাওকচোন আপোনালোকৰ সন্মুখত প্লেট ৰেডি আৰু আজি বনালোঁ মই চয়াবিন পোলাও পোলাও মানে বৰ বেলেগ ধৰণৰ পোলাও বনালোঁ আপোনালোকে হাঁহিবও পাৰে ৰেচিপিটো দেখি ইয়ানো পোলাও হৈছেনে বুলি কিন্তু সোৱাদটো কিন্তু বহুত ধুনীয়া হৈছিল আপোনালোকে এবাৰ ইচ্ছা কৰিলে ট্ৰাই কৰি চাব পাৰে আৰু ডিমৰ বনালোঁ এবিধ বিশেষ গ্ৰেভি ডিম দম বুলিও ক'ব পাৰি ডিমৰ আঞ্জা বুলিও ক'ব পাৰি অলপ ইউনিক ষ্টাইলত বনাইছোঁ গতিকে আপোনালোকে ভিডিঅ'টো চালে কেতিয়াবা একো বস্তু নাথাকিলেও একেবিধ থাকিলেই হৈ যাব আপোনালোকে ৰান্ধি খাব পাৰিব নিজেও খাব পাৰিব আলহীকো খুৱাব পাৰিব আৰু ভিডিঅ'টো চাবলৈ আৰম্ভ কৰাৰ আগতে যিসকলে মোৰ পেজটো ফ'ল' কৰা নাই ফ'ল' কৰি দিব বুলি আশা কৰিছোঁ প্ৰথমে ডিম আলুখিনি মই বইল কৰি লওঁ আৰু পিঁয়াজ দুটাও দেখিছে দিছোঁ পিঁয়াজো বইল কৰি ল'ম ডিমটো থপক কৰিছে ভাগিছে নি চাইছোঁ চয়াবিন এপেকেট লৈছোঁ সৰু পেকেট এটা আৰু চয়াবিনখিনিও এতিয়া মই ধুই কৰি তিয়াই থওঁ আৰু এফালে চাউল লৈছোঁ চাউল ইয়াৰ ৰাজা চাউল আৰু চাউলখিনিও ভালদৰে ধুই মেলি অলপ সময়ৰ কাৰণে তিয়াই থওঁ ৰাতিপুৱা এইটো দৈ টেকেলি চাওক দাদা এজনে দি থৈ গৈছে আৰু মই দৈ টেকেলিটো দিওঁতেই ভাবিছোঁ আজি দৈ ব্যৱহাৰ কৰিয়ে কিবা বনাম হঠাতে মনলৈ আহিলে আৰু ইয়াৰ এতিয়া দৈটো খুলিম দৈ কোনে খাব দৈ কোনে খাব কিমান খাব কিমান খাব হা কিমান অ' সিমানকণহে খাব তাত গোটেই টেকেলি খাবনে এক টেকেলি দৈ খাবনে পাৰিবনে আমাৰ জোনাকে আকৌ দৈ খাই খুব ভাল পায় তাক প্ৰথমে অকণমান দি লওঁ জোনাকলৈ উলিয়াই লৈছোঁ অকণমান দৈটো বহুত ধুনীয়া আৰু গোলাঘাটৰ কোনোবাই এনেকুৱা দৈ খাব বিচাৰিলে আপোনালোকক মই যোগাযোগ নাম্বাৰটো দিব পাৰিম মোক কমেণ্ট কৰিব বা ঘৰুৱা দৈ এফালে এফালে অ নাকটা লাগিলে নাকটো লাগিলে চাওঁ চাওঁ বান্দৰ চয়াবিনখিনি এয়া মই ভালদৰে ধুই এয়া পানী চানি চেপি ল'লোঁ আৰু এইফালে এয়া দুটা পিঁয়াজ মই পেষ্ট কৰি থৈছিলোঁ পিঁয়াজ দুটাও দি দিছোঁ ইয়াতে এক চিকুট হালধি আৰু আজি মানে এইটো সম্পূৰ্ণ নিজা পদ্ধতিৰে বনাইছোঁ দেই আপোনালোকে মানে এনেকুৱা কমেণ্ট নকৰিব যে এনেকৈ বনালেনো এইবোৰ বস্তু দিয়েনে বুলি সেইটো কথা নক'ব কেতিয়াবা বেলেগ ধৰণেও বনাই খাই চাব পাৰি নহয় নহয় জানো আৰু অকণমান দিছোঁ ধনিয়া গুড়ি আৰু অকণমান দিছোঁ জিৰা পাউডাৰ অলপ অলপ দিছোঁ একদম কিঞ্চিতমান আমি এনেও মছলা খাবলৈ এৰিছোঁৱেই আজি অলপ দিনৰ পৰা আৰু অকণমান দিম কাশ্মীৰী মিৰ্চ এইটো নাইকিয়াই হৈছেগৈ অকণমান দিলোঁ আৰু এতিয়া মেইন বস্তুটো দিম দৈ দৈ অলপ দি দিছোঁ এনেকৈ সানি লৈছোঁ কুকাৰ পাতিলোঁ গৰমো হ'ল আৰু এতিয়া মই ইয়াতে দিম ৰিফাইণ্ড তেল মোৰ কিটচেনত লোৱা ষ্টেণ্ডডাল সেইদিনা অকণমানতে পৰি পেলাই মানে মোবাইল লগোৱা সেই ঠাইটুকুৰাই ভাগি থাকিলে এতিয়া বহুত দিগদাৰ হৈছে আৰু ৰিফাইণ্ড তেল দি দিলোঁ এতিয়া বেলেগ এডালত কৰিছোঁ মানে ইমান বেছি সুবিধা পোৱা নাই কৰি তেলতে এতিয়া মই দিম ঘি আৰু পোলাওত অলপ ঘি হ'লেহে ভাল লাগে নহয় জানো ঘি মই 3 চামুচমান ব্যৱহাৰ কৰিম এতিয়া দি দিম জিৰা গোটা গৰম মছলা লগতে দিম এই পিঁয়াজখিনি কাটি থোৱা গেছটো কমাই লৈছোঁ এতিয়া একেবাৰে ল' ফ্লেম কৰি লৈছোঁ নহ'লে জিৰা চিৰাবোৰ বেছি জ্বলি গ'লে ভাল নালাগে 1 চামুচ দিম চেনি ইফালে মই আলু ডিম বইল কৰিছিলোঁ যে আলু ডিম পিঁয়াজ আৰু তেতিয়াই কৈছিলোঁ নহয় এটা থাককৈ পৰা যেন শুনিছিলোঁ এইটো হয় দেখিছে এয়া ফাটি গৈছিলে এইটো এনেকুৱা হৈ গ'ল এইখিনিও ৰেডি হৈ গ'ল এইখিনিও বনাম এতিয়া পিঁয়াজখিনি ভজা হৈ গৈছে এতিয়া চয়াবিনখিনি দি দিওঁ আজি মোৰ লগত ড্ৰাই ফ্ৰুটছ নাই পোলাওত দিবৰ কাৰণে আৰু ড্ৰাই ফ্ৰুটছ নিদিয়াকৈ বনাওঁ এইখিনি এতিয়া মিডিয়াম ফ্লেমত অলপ সময় ভাজিম
এখিনি চাওক ভজা হৈ গ'ল, তেল ওলাই গ'ল। আৰু মই এইখিনি এনেদৰে একদম গেছ চিমত ৰাখি জোনাকক গা ধুৱাইও আনিলোঁ জানেনে। আৰু মাকসকলৰ তেনেকুৱাই হয় নহয় জানো, কোনো এটা কাম নিৰ্দিষ্টকৈ কৰিব নোৱাৰি অকণমানি বেবী থাকিলে গা ধুওঁ ক'লে আকৌ গা ধুৱাই আনিলোঁ। এতিয়া মই ইয়াতে চাউলখিনি দি দিম। চাউলখিনি ধুই কৰি টুকি থৈছোঁ। ইয়াতে নিমখ, আপোনালোকে মন কৰিছে চাগে মই এতিয়ালৈকে নিমখ দিয়া নাই, লৰাই দিওঁ। এইখিনি মই একদম মিডিয়াম ফ্লেমত ৰাখি 2 মিনিটমান ভাজিম, তাৰপিছত ইয়াত পানী দিম। ভজা প্ৰায় হৈ গ'ল, এতিয়া মই ইয়াতে পানী দি দিওঁ। আৰু পানী বহুত বেছি দিব নালাগে যিহেতু চাউলটো একদম কোমলি আছে, অলপমান দিলেই হৈ যাব। এতিয়া ঢাকন লগাই এটা চিটি আহিবলৈ দিওঁ। এফালে মই গ্ৰেভিখনৰ কাৰণে এয়া ৰেডি কৰি লৈছোঁ, বইল কৰি থোৱা পিঁয়াজ দুটা আৰু নহৰু। আজি আমাৰ ঘৰত আদাও নাই, আজি পিছবেলাহে আকৌ বজাৰবোৰ কৰা হ'ব। আৰু এতিয়া আকৌ ইয়াতে দৈ দিম। আজি মানে মুঠতে খানাত দৈ গৈছে আৰু। দৈ দি দিলোঁ এখন চামুচেৰে 4 চামুচমান। আৰু দি দিছোঁ ইলাচি, ডালচেনি ইয়াতে। এফালে আলু আৰু ডিমত মই অকণমান নিমখ আৰু হালধি সানি ল'লোঁ। আৰু এফালে কেৰাহী পাতিলোঁ, কেৰাহী গৰম হৈছে ইতিমধ্যে। ইয়াত ডিমকেইটা প্ৰথমে ফ্ৰাই কৰি লওঁ। পেষ্টটোত আৰু অলপ দি দিছোঁ কচুৰী মিঠি, কচুৰী মিঠি পিছত নিদিওঁ আৰু এতিয়াই দি দিছোঁ। এনেদৰে কচুৰী মিঠি দি দিলেও কিন্তু সোৱাদটো বহুত বেছি ভাল হয়। আপোনালোকে যদি এনেকৈ নিদিয়ে কেতিয়াবা দি খাই চাবচোন। ডিমকেইটা ফ্ৰাই কৰি হৈ গ'ল, আৰু আলুখিনি ফ্ৰাই কৰি ল'ম। ফ্ৰাই হৈ গ'ল, আলু একদম ৰঙচুৱাকৈ ফ্ৰাই কৰি লৈছোঁ। এতিয়া এইখিনি তেলতে, আৰু তেল নিদিলেও হ'ব, আৰু যিহেতু আজি অলপ বেছি তেল যাবই, তেল মছলা যিমান পাৰোঁ কমাবলৈ চেষ্টা কৰিছোঁ। গোটা জিৰা দিলোঁ, আৰু এতিয়া মই ইয়াতে এইটো ৰেডি কৰি ৰখা পেষ্টটো দি দিম। এইখিনি মছলাখিনি অলপ সময় ভাজিব লাগিব। এতিয়া মই ইয়াতে দিম জিৰা, কি ধনিয়া গুড়ি দিছোঁ, জিৰা গুড়ি দিছোঁ, আৰু বেলেগ মছলা নিদিওঁ। অকণমান গৰম মছলা দিম অৱশ্যে, সোৱাদটোৰ মানে বেলেঞ্চৰ কাৰণে। অকণমান দি দিছোঁ চেনি, আৰু দি দিম নিমখ। এইখিনি এতিয়া অকণমান সময় ভাজোঁ তেল এৰালৈকে। মছলাখিনিয়ে তেল এৰিলে ইতিমধ্যে, এতিয়া মই ইয়াতে এয়া ফ্ৰাই কৰি থোৱা ডিম আৰু আলু দি দিছোঁ। এতিয়া একদম কম সময়ৰ ভিতৰতে হৈ যাব যিহেতু ডিম আলু হৈয়ে আছে। অকণমান সময় ডিম আলু এনেদৰে ভাজি লওঁ 1 মিনিটমান সময়। তাৰপিছত এফালে গৰম পানী কৰিছোঁ, গৰম পানী দি দিম। ৰান্ধি আছোঁ আৰু একদম গৰমো উঠিছে, কিন্তু গৰম উঠিলেও জানো আমাৰ উপায় আছে, ৰান্ধিবতো লাগিবই নহয় জানো। যিমান যি হ'লেও মুঠতে ৰন্ধা বঢ়াটোতো আমি কৰিবই লাগিব। আৰু ভালো লাগে অৱশ্যে, মই ৰান্ধি অৱশ্যে ভাল পাওঁ দেই, বেলেগ বেলেগ ধৰণে বনাই থাকি আৰু নিজে নিজে আইডিয়া কৰি কৰি বনাই ভাল পাওঁ। এতিয়া এইখিনি ভজা হৈ গ'ল, আৰু গৰম পানী দি দিওঁ এতিয়া গ্ৰেভিখনৰ জোখাৰে। গেছ বহাই দিছোঁ, আৰু অকণমান উতলাৰ পিছত দুটুকুৰামান আলু ভাঙি দিম, তেতিয়াহে গ্ৰেভিখন অকণমান ডাঠ হ'ব। তৰকাৰী প্ৰায় ৰেডিয়ে হৈ গৈছে, আৰু মই এতিয়া ইয়াত অকণমান গৰম মছলা দি দিছোঁ। গ্ৰেভিও ডাঠ হৈ গ'ল দেখিছে, আৰু ইয়াতকৈ বেছি ডাঠ হ'লে ডিম আলুৰ দমটো খাই ভাল নালাগে। গেছ অফ কৰি দিলোঁ, মোৰ খানা ৰেডি হৈ গ'ল। ৰেডি হৈ গ'ল মোৰ দৈ দি ৰন্ধা চয়াবিন পোলাও, আৰু দৈ দি ৰন্ধা আলু আৰু ডিমৰ এই আঞ্জাখন। কেনেকুৱা দেখিলে বাৰু খাবলৈ? এয়া প্লেটত ৰেডি কৰি ললোঁ, কিমান লোভনীয় লাগিছে নহয়। কোনটো কেক হৈ গ'ল? আমাৰ জোনাকে কৈছে ভাতটো এনেদৰে বাতিত বহাই দিয়াৰ কাৰণে কেক হৈ গ'ল বুলি কৈছে। কি হৈ গ'ল শুন, এতিয়া আমি কেকটো খাম নে? এইটো পোলাও কেক, আমি এতিয়া খাই লওঁ নবিতা, আমি এতিয়া কেকটো খাম। হেপী বাৰ্থডে, হেপী বাৰ্থডে, হেপী বাৰ্থডে কেক। তাক খোৱাবলৈ বহুত বুদ্ধি কৰিব লাগিব।
খাবলে আপোনালোকে বিশ্বাস নকৰিব পাৰে, সঁচাকে বহুত ধুনীয়া হৈছে, মানে ইউনিক এটা সোৱাদ। ডিম খাম আহোন, গতিকে আপোনালোকেও কেতিয়াবা এনেদৰে ঘৰত যদি বৰ বিশেষ সামগ্ৰী নাথাকে, থকাকে বিধৰে অকণমান জুতি লগাই অকণমান ভাবি লৈ বনাই খাই চাবচোন, বহুত ভাল লাগে নহয় জানো। বহুতে বনায়, বহুতো গৃহিণীয়ে এনেকুৱা কৰেই, মানে যি আছে সেয়াই একদম মানে একদম টেষ্ট হোৱাকৈ বনায়। গতিকে এতিয়া কথা কৈ নাথাকোঁ, একদম ধুনীয়াকৈ খাই লওঁ, জোনাককো খুৱাই লওঁ আৰু ভিডিঅ'টোৰ পৰাও বিদায় লওঁ। কেনেকুৱা পালে চাই জনাব। বাই বাই।